সকলোৰে নমস্কাৰ BS এগ্ৰ ফাৰ্মৰ গোট ফাৰ্মলৈ আজি আমাৰ এই চিৰহী ক্ৰছত ফিমেলজনী চেল হৈ আছে আমাৰ ওচৰৰে দাদা আহিছে দাদা আপোনাৰ নামটো এবাৰ কৈ দিব হয় মোৰ নাম মিকাংক চহৰীয়া হয় মিৰাংক চহৰীয়া দা আহিছে আমাৰ ঘৰৰ ওচৰৰে মহলীয়াপাৰা হয় নহয় জানো আপোনাৰ গাঁওখন পাথৰীঘাট মহলীয়াপাৰা অঞ্চলৰ পৰা আহিছে এইজনী ফিমেল ল'বলৈ দুই দাঁতৰ এজনী নতুন ফিমেল হয় মই ভিডিঅ'ত দেখাইছিলোঁ আৰু দাদাই আমাৰ পৰা আগতেও ছাগলী লৈছে আশা কৰিছোঁ তেওঁৰ গোট ফাৰ্মখন ভালকৈ ছাগলী ফাৰ্মখন আগবাঢ়িব আৰু যিখিনি মোৰ ফালৰ পৰা সহায় লাগে মই আগলৈ কৰি যাম আপোনালোকেও যদি বিচাৰিছে ছাগলী ল'বলৈ আমাৰ লগত যোগাযোগ কৰিব পাৰে তলত মোৰ নাম্বাৰটো দিয়া আছে ছাগলীজনী অলপ ওচৰৰ পৰা দেখুৱাইছোঁ ভালকৈ অলপমান আগুৱাই খোজকাঢ়াই দিয়া এইজনী ফিমেল